আৰু 31 অক্টোবৰৰ পাছত আপুনি আপোনাৰ পেজটো নাপাব। আৰু যেতিয়া ইমান কষ্ট কৰাৰ পিছত এনেকুৱা এটা পেজ ক্ৰিয়েট কৰা হয়, বহু কষ্টৰ মূৰত যেতিয়া ইমানখিনি সমাদৰ লাভ কৰা হয়, তাৰপিছত অকস্মাত যেতিয়া এনেকুৱা মেছেজ এটা পাই যাব, বহুত বেছি বেয়া লাগি যায়। কি হ'লো, খেলিছা? গাড়ীত বহি আছো মই, অকস্মাত মোলৈ এটা মেছেজ আহিলে যে ইয়োৰ একাউণ্ট ইজ ডেবিটেড 10,000 rupees। চেংডাঙক আপোনালোকে চাব বিচাৰে যে, সেইকাৰণে যিমানখিনি পাৰোঁ তাইৰ খেলা ধূলা, তাইৰ খোৱা বোৱাৰ পৰা আদি কৰি আমাৰ লগত কেনেকৈ থাকে, কেনেকৈ লাহে লাহে ডাঙৰ হৈছে, সকলোখিনি আপোনালোকক দেখুৱাই আছোঁ আৰু দেখুৱাই দিবলৈ চেষ্টা কৰোঁ। এতিয়া খালি তাই ভিডিঅ'টো কৰাৰ লগে লগে বহুত বেছি বেয়া পাই যায়, তাইৰ কান্দন আৰম্ভ হৈ গৈছে। এইবুলি ৰ'বা, আকৌ তোমাক কিবা কথা এটা কওঁচোন, এয়া গিলানে সদায় আপোনালোকে এনেকুৱা চেংডাঙক দেখি থাকে, সদায় আমাৰ ঘৰখন দেখি থাকে, আপোনালোকে মৰম দিয়ে, কিন্তু হঠাতে যদি আমাৰ ভিডিঅ'বোৰ আপোনালোকে নাপায় তেতিয়াহ'লে আপোনালোকৰ কেনেকুৱা লাগিব? নিশ্চয়কৈ আপোনালোকৰ পৰিয়ালৰ কোনোবা নথকা যেন লাগিব। এইটো চোৱা, এইটো চোৱা কৈ আছোঁ মই, শুনা। আৰু আমাৰো ঠিক একে, যদি আমি ভিডিঅ'ত নিদিওঁ, আপোনালোকৰ পৰা আমি কোনো কমেণ্ট নাপাম, বা আমাৰ পেজটো যদি নাথাকে, আমাৰ ইউটিউবটো যদি নাথাকে, তেতিয়াহ'লে আপোনালোকৰ লগত আমাৰ যোগাযোগৰ কোনো যোগসূত্ৰই নাথাকিব। প্ৰতিজন মাক দেউতাকে সন্তানৰ কাৰণে বহুত কষ্ট কৰে, যিয়ে যি কামেই কৰিছে সেই কাম কৰিয়ে সন্তানৰ কাৰণে বেংকত পইচা সাঁচি ৰাখে, আৰু সেই পইচা যদি আপোনাৰ হঠাতে নাইকিয়া হৈ যায় তেতিয়া আপোনালোকৰ কেনেকুৱা লাগিব ভাবকচোন। গোটেই জীৱনৰ কাৰণে কিছুমানে পইচা সাঁচে আৰু কিছুমানে গোটেই জীৱনটো কষ্ট কৰি পইচা সাঁচে, গতিকে সকলোৰে সেই পইচাৰ মূল্যটো একেই। কাৰ কিমান পৰিমাণ আছে সেইটো বেলেগ কথা, কিন্তু পইচাৰ মূল্যটো একেই। কিন্তু একেদিনাৰ ভিতৰতে যেতিয়া খালী হৈ পেলাই গুচি যায়, কোনোবা দুষ্ট চক্ৰই যেতিয়া পইচাখিনি লৈ যায়, তেতিয়া আপোনালোকে কেনেকুৱা লাগিব? আজি আপোনালোকক মই তেনেকুৱা কথাই ক'বলৈ লৈছোঁ। আচলতে বৰ দুৰ্ভাগ্যজনক, এতিয়াও এনেকুৱা ধৰণৰ কুচক্ৰৰ মানুহবিলাক পিটপিটাই ফুৰিছে। আমিও ভালে আছো। আজি কিন্তু ভিডিঅ' একদম নকৰিম বুলি ভাবিছিলোঁ, তথাপিও ভাবিলোঁ যে আজি দিনটোনো কেনেকৈ পালন কৰিছোঁ, কি কি কৰিছোঁ, সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু মই সদায় কৈছোঁ, ভিডিঅ'টো অন্য একো নহ'লেও অন্ততঃ এটা স্মৃতি হয় যে আমি এনেকুৱা এটা দিনত সেই সময়টোত আমিনো কি কৰি আছিলোঁ, কেনেদৰে আছিলোঁ, তাকে উভতি গৈ পেলাই এবাৰ চাবৰ কাৰণে সুবিধাও হয়। এইফালে আমাৰ ঘৰত এতিয়া মাটি পেলালে, এফালেও মাটি ভৰাব লাগিব, বহুতখিনি দ হৈ আছিলে। এইফালে কিবা ডেকৰেশ্যন দিয়ে যে তেনেকুৱা নিচিনা লগা নাই নে বাৰু, ডেকৰেশ্যন এটা দি দিয়ে যে বিয়া চিয়া হ'লে মানে ধুনীয়াকৈ কিনা ফুলেৰে, এইটো কিন্তু কিনা নহয় বাৰু, এনেকৈ গছৰ পাতটো ওলাইছে। আৰু তাই দিনে দিনে বেলেগ বেলেগ কামবোৰ কৰি থাকে। এই বিচনাখন মই তেতিয়াই কৈছিলোঁ, এই মাজৰডোখৰ যেতিয়া গেপ থাকে, দুফালে দুখন বিচনা দিয়ে, খুব ভাল লাগে। সেইটোকে নকৈ পেলাই মই স্কুললৈ যিদিনাখন গৈছিলোঁ, মই আহি পাই পেলাইহে দেখিছোঁ যে বিচনাখন আনি পেলাই সেইফালৰ পৰা এনেকৈ পথালি কৰি উঠিছিলে। আপোনালোকে দেখিছে আনৰ ৰুমটো, এতিয়া আজি লাগি গৈছে এটা ৰুম চিজিল কৰিবলৈ। অকণমান বোলো চেংডাঙৰ কাষতে শুই দিওঁ, আহিছিলোঁহে এফালে সাৰ পালে, আৰু সাৰ পাই লৈ যেতিয়া টোপনিটো পূৰ হয় নহয়, তাই নেকান্দে, পূৰা খেলি আছে। কুক ভা কেনেকৈ কৈছিলা, দেহা কৈ দি আছে, কুক ভা, কুক ভা খেলিবলৈ শিকিছে। এফালে মোৰ ছাবস্ক্ৰাইবাৰ হয় আহি পেলাই ঘৰ ওলাইছে, সি বহুত বেছি ভাল লাগিলে। কথাতে আহিছে, মই ইফালে স্কুল যাবলৈ দেৰি হৈছে, এইফালে চাবি তাবি লৈ আছো, এতিয়া স্কুললৈ যাওঁ। তামোল পাণ দিছে, তামোল পাণ দি পেলাই মেকুৰী পোৱালি নিবলৈ লৈছে। বেয়াও লাগে মাকৰ পৰা পৃথক কৰিবলৈ, কিন্তু মেকুৰীয়ে মানে 3 মাহৰ মূৰে মূৰে পোৱালি দিয়ে, গতিকে উপায় নাই, তেনেকে দিবলগীয়া হয়। কিন্তু মাককো নিথৰুৱা নকৰোঁ, এটা পোৱালি মাকৰ লগত থাকি যাব আৰু দুটা সিহঁতি এতিয়া লৈ যাব। দোকানলৈ আহিলোঁ, কৰ্তব্যও জড়িত হৈ থাকে মৰমৰ লগত, সেইকাৰণে এইবিলাক সকলোবোৰ দেখুৱাব নোৱাৰি। কিছুমানে কমেণ্ট কৰি থাকে যে আপুনি কাকো সহায় নকৰে নেকি, নিদিয়ে নেকি, কেতিয়াবা এনেকুৱা কাম কিছুমানো কৰিব লগা হয়। খালি দেখুৱাব সকলোখিনি নোৱাৰোঁ, কিন্তু ভুল নুবুজিব দেই আপোনালোকে, এইখিনি মই ঘৰলৈ নি আপোনালোকক এনেই দেখুওৱা নাই, তেনেকুৱা মানসিকতা নাই, আৰু সেইখিনি কাম কেতিয়াও নকৰোঁ। দোকানৰ পৰা ঘৰলৈ আহিলোঁ, ঘৰৰ পৰা এতিয়া ওলাইছোঁ। আচলতে সকলোবোৰ কথা শ্ব' কৰাৰ কোনো প্ৰয়োজন নাথাকে, কিন্তু কেতিয়াবা কিছুমানৰ কমেণ্টৰ ৰিপ্লাই হিচাপে এনেকুৱাকৈ দেখুৱাই দিব লগা হয়। খোলাজিলটো হেঁত লৈছোঁ, আবেলি সময়টোত সূৰ্যটোৱে এটা নিজস্ব কালাৰ লয়, ইমান ভাল লাগে চাওঁচোন।
গৰম চাহ খাব নোৱাৰো চাহ কাপ মানে ঠাণ্ডা হয়গৈ মানে কাষৰ একো বস্তুৱে নাথাকেগৈ তো নাৰিকলৰ লাড়ু লাড়ু মানে কি আৰু নাৰিকলৰ মিঠাইটো তাৰপিছতে মোৰ স্কুলতো এইটো কণ্ডিশ্যন হয় ঘৰতো এইটো হয় চবে চাহ খাই শেষ কৰে তাৰপিছতে লাহে লাহে এইবোৰ খাই মেলি লাহেকৈ চাহ কাপ খাওঁ চাহখিনি মানে সুদাকৈ খোৱা নিচিনাহে হয়গৈ আগে চব বস্তু খাই খতম কেনিবা ওলাই গ'লে সময়বোৰ এনেকৈয়ে পাৰ হৈ গুচি যায় থাকোঁতে থাকোঁতে আন্ধাৰে হৈ গ'ল এতিয়া আহি পেলাই ঘৰ পালোহি দেই এই মানুহৰ ঘৰলৈ গ'লে আপুনি ধৰক পটককৈ আহোঁ বুলিলেওতো নোৱাৰি ন দুই এষাৰ কথা বাৰ্তা পাতিবই লাগিব আমি চাহ খাই আহিছো কিন্তু এতিয়া এইবোৰ দেখি পেলাই আকৌ খাম খাম লাগি গৈছে দেখোন আমালৈ বনাইছিলা নাই হয়নে আৰু এইফালে আমাৰ বেটী মানুহ অ পাপাই আহি ভুমুং মাৰিলেহি পাকঘৰত মাছ বনাই আছে বাবা আৰু আৰু সৰু মাছ কাহা নাই দেখোন এইবোৰ গোটেই বাকলি চাকলি কি এইবোৰ মাছ থৈ দিলা বনাই দিয়া আকৌ চব নবনোৱাই নি চব এইবিলাক আচলতে ৰান্ধনিৰ নিয়মবোৰ সদায় এনেকুৱা হ'ব লাগে কি হ'ব লাগে এসাঁজ খাই পেলাই পিছৰ সাঁজলৈ অকণমান মানে কাঢ়ি পেলাই চান কাঢ়ি যে অকণমান থৈ দিব পৰাটো ৰান্ধনী এটা ভাল গুণ আই ৰান্ধনী হ'ব পাৰিছা দেই লক্ষ্মী বোৱাৰী হয়নে ৰশ্মি কোঁৱৰ যিটো পেজ আছে মা ভাগৰ ফেচবুকত ইউটিউবত নহয় তাতো মায়ে ভিডিঅ' দি থাকে আপোনালোকে দেখা পায় আৰু তাত ভিডিঅ' দি দি পেলাই মানে ধৰি লওক একেকেইটা ভিডিঅ' তাতো দিয়া হয় ইয়াতো দিয়া হয় আপোনালোকে যিমানখিনি মৰম আদৰ দিছে কিন্তু সেইখিনি মুহূৰ্ততে আমি অকস্মাত এটা মেইল পালোঁ আৰু এই মেইলটো আচলতে যেতিয়া পোৱা যায় এনেকুৱা ধৰণৰ মেইলবিলাকে মানুহৰ মন চন ভাঙি দিয়ে সেই মেইলটো কি হয় আপোনালোকে ইয়াতে চাওক ইয়াত লিখা আছে যে উই এপল'জাইজ আমি আপোনাক ইনফৰ্ম কৰিব বিচাৰিছোঁ যে আপোনাৰ যিটো ৰশ্মি কোঁৱৰ পেজ আছে সেইটো ছাছপেণ্ডেড হৈ গৈছে কিছুমান ৰুলছ ভায়লেট কৰাৰ বাবে আৰু এইটো পোৱাৰ পিছতে কৈছে যে এনেকুৱা ধৰণৰ মানে কেছ চলি থাকে গতিকে আপোনাৰ পেজটো ডিলিট কৰিবলগীয়া হৈছে আৰু 31 অক্টোবৰ পাছত আপুনি আপোনাৰ পেজটো নাপাব আৰু যদি আপুনি কিবা কাৰণত বিচাৰিছে যে কিবা আপোনাৰ এটা ৰিপৰ্ট ছাবমিট কৰিবলৈ আপোনাকো এটা সুবিধা দিয়া হ'ব সেইফালে এটা লিংক দিছে এটা ক্লিক কৰি পেলাই কৈছে যে আপোনালোকে ইয়াতে কৰিব পাৰে আৰু ক'ৰপৰা আহিছে যদি আপুনি চাই দেখা পাব ইয়াত ধুনীয়াকৈ ওলাই আছে ক্ৰিয়েটৰ চেণ্টাৰ বুলি আহিছে ক্ৰিয়েটৰ চেণ্টাৰ আৰু এটা কথা আপোনালোকে জানেনে এই ফেচবুক হওক কিবা মানে হোৱাটছআপ এইবিলাক যিটোৱে চলায় সেইটোক মেটা বুলি কোৱা হয় ইয়াতো কিন্তু মেটাটো কেনেকৈ লিখা আছে চাওক আপোনালোকে এম ই আকৌ স্পেচ তাৰপিছত আকৌ টি এ লিখা আছে ইয়াতো যদি চায় আপোনালোকে এম ই এম আছে তাৰপিছত ই টি এ মানে মেটাটো একেলগে লিখা নাই আৰু যেতিয়া ইমান কষ্ট কৰাৰ পিছত এনেকুৱা এটা পেজ ক্ৰিয়েট কৰা হয় বহু কষ্টৰ মূৰত যেতিয়া ইমানখিনি সমাদৰ লাভ কৰা হয় তাৰপিছত অকস্মাত যেতিয়া এনেকুৱা মেছেজ এটা পাই যাব বহুত বেছি বেয়া লাগি যায় ভয়টো লাগে বুকু চুকু কিবা লাগি যায় ঠিক যেনেকৈ আপোনালোকক ক'লোৱে যে অকস্মাত ধৰি লওক আপোনালোকে বহুত হাঁচতীয়া টকা এইখিনি আছে মোবাইলটো খুলি চাই পেলাই দেখিলে যে এটকা পইচা নাই কেনেকুৱা লাগি যায় সেই মুহূৰ্তত ক'লৈ যাম কি কৰিম তেনেকুৱা নিচিনা লাগি যায় আৰু এই যিবিলাক ইউটিউবৰ মানে চেনেল হওক ফেচবুক হওক এইবিলাক আচলতে কি হয় সঁচা কথা ক'বলৈ গ'লে নিজৰ ল'ৰা ছোৱালী তোলাৰ নিচিনাকৈ একদম হেৰি কৰা হয় যিবিলাক ক্ৰিয়েটৰ আছে সেইবিলাকে গম পায় এতিয়া মূল কথালৈ আহোঁ এতিয়াতো আমি একো ভুল কৰা নাই আমাক এনেকুৱা ধৰণৰ এটা মানে এইটো কাণ্ড কৰি দিলে যাৰ পৰা চেনেলটো গুচি যাব একো ভঙা নাই বা যিখিনি থাকিব লাগে এইখিনিতে আছোঁ তেনেহ'লে কি হৈ গ'ল এতিয়া ক'বলৈ বিচাৰিছোঁ এই যিটো পদ্ধতি এইটো হৈ গ'ল এটা ফ্ৰড বা এটা ডাঙৰ স্কেমৰ এটা পদ্ধতি আৰু ইয়াক কোৱা হয় ফিচিং বুলি ফিচিং পদ্ধতিটো এটা বহুত পপুলাৰ পদ্ধতি আৰু আগৰ পৰা চলি আছিলে জাষ্ট তাক অলপমান নতুন কৰি কৰি নি থকা হয় পদ্ধতিবোৰ বেলেগ বেলেগ এতিয়া ফিচিং পদ্ধতিটোত কি কৰা হয় আপোনাক প্ৰথমতে ভয় খুৱাব আপোনাক বহুত ভয় খুৱাব মিছা কথা ক'ব আৰু সেনেকৈ কৰি পেলাই আপোনাক ফোন যোগে মেছেজ যোগে বা যিকোনো লিংকৰ যোগেদি আপোনাৰ ইনফৰ্মেশ্যনখিনি কালেক্ট কৰাৰ চেষ্টা কৰে যিখিনি প্ৰাইভেট ইনফৰ্মেশ্যন পাৰ্চনেল ইনফৰ্মেশ্যন আৰু তাৰপিছত আপোনাৰ একাউণ্টৰ টকা হওক আপোনাৰ বেলেগ কিবা কিবা লৈ গুচি যাব এতিয়া এই যিটো মেইল দেখালোঁ এনেকুৱা মেইল যদি আপোনালোকৰ কোনোবাই নতুনকৈ ইউটিউব খুলিছে নতুনকৈ ফেচবুক একাউণ্ট খুলিছে বা ধৰি লওক ইনষ্টাগ্ৰাম আইডি আছে আৰু আপোনালোকৰ যদি এনেকুৱা মেইল আহিছে কেতিয়াও কোনো কাৰণত আপোনালোকে এনেকুৱা মানে লিংকত ক্লিক নকৰিব যেতিয়া এনেকুৱা কিবা এটা ভায়'লেশ্যন কৰা হয় আপোনাক জাষ্ট ইনফৰ্মহে কৰে যে আপুনি এইটো ভায়'লেট কৰিলে আপোনাৰ ভিডিঅ'টো ডাইৰেক্ট আঁতৰাই দিছোঁ অঁতৰাই দিয়ে ভিডিঅ'কেইটাত থাকোঁতে চেনেলটো থাকোঁতে আপোনাক আপীল কৰিবলৈ নিদিয়ে আৰু মানুহে ভয়ৰ চুটত এনেকুৱা কৰে এতিয়া সেইটো ইনফৰ্মেশ্যন আপোনালোকক দিলোঁ এনেকুৱা যদি কিবা মেইল আপোনালোকলৈ আহিছে ভয় নাখাব শব্দবিলাক চাব চাওক এতিয়া ফেচবুক আৰু আপোনাৰ হোৱাটছআপ
ইনষ্টাগ্ৰাম কোনে চলায় মেটাই চলায় এম ই টি এ কিন্তু ইয়াত মেটাটো কেনেকৈ লিখা আছে এম আছে গেপ স্পেচ দি পেলাই লিখিছে ফেচবুক ডট কমৰ লিংক এটা বনাই দিছে ক্ৰিয়েটৰ কণ্টেণ্ট বুলি আহিছে কিন্তু তাত ফেচবুকৰ নাম নাই বেলেগ কিবা নাম আছে চ' তেনেকৈ ভয় খাই পেলাই মানুহে ভাবে যে এনেকুৱা তেনেকুৱা পটককৈ ক্লিক কৰে গতিকে সাৱধান হওক ধৈৰ্য সহকাৰে অপেক্ষা কৰক আৰু এইটো এইকাৰণে ক'লোঁ অকল আপোনালোকৰ ফেচবুকৰ ক্ষেত্ৰত নহয় মই এটা মেছেজ পাইছিলোঁ ৰিচেণ্টলি কিন্তু মই মেছেজটো ডিলিট কৰি দিয়াৰ কাৰণে আপোনালোকক দেখাব নোৱাৰিম গাড়ীত বহি আছোঁ মই অকস্মাত মোলৈ এটা মেছেজ আহিলে যে আপোনাৰ মানে বেংকৰ যেনেকৈ মেছেজ আহে যে ইয়োৰ একাউণ্ট ইজ ডেবিটেড 10,000 rupees বাকী 16,000 টকাহে বেলেঞ্চ আছেগৈ মোৰো যিহেতু ধপুংকৈ গ'লগৈ একো মেছেজ অহা নাই কিবা নাই মই ভাবিছোঁ কি আগতীয়াকৈ পইচাবোৰ উলিয়ালে আৰু লাষ্টত 10,000 টা উলিয়াওঁতে মোলৈ মেছেজ আছে 16,000 টকাহে আছেগৈ আৰু তাত তলত দিয়া আছে যদি আপুনি নহয় আপোনাৰ দ্বাৰা যদি পইচাটো উলিওৱা নাই আপুনি লগে লগে তলৰ লিংকটো ক্লিক কৰি পেলাই ব্লক কৰক মই কি কাম কৰিলোঁ তলৰ লিংকটো ক্লিক নকৰি পেলাই প্ৰথমে গৈ পেলাই মই বেলেঞ্চ চেক কৰিলোঁ দেখিলোঁ বেলেঞ্চটো ধুনীয়া আছে তাৰপিছত মেছেজটো যে ভালকৈ পঢ়িলোঁ তেতিয়া গম পাইছোঁ এইটো ফ্ৰড আছিলে মই যদি ভয় খাই পেলাই মোৰ একাউণ্টৰ পৰা কোনে পইচা কাটিছে মই ব্লক কৰিব লাগে বুলি লিংকটো ক্লিক কৰি দিলোঁহেঁতেন হয় মেবি চাগে মোৰ একাউণ্টৰ পৰা তেতিয়াহে পইচাখিনি লৈ গ'লগৈহেঁতেন সেইকাৰণে আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি মই ভালকৈ কথাখিনি বুজাই দিছোঁ যিহেতু মোৰ ওচৰত নলেজখিনি আছে যাতে আপোনালোকে এনেকুৱা যিকোনো ধৰণৰ লিংক যদি আপোনালোকলৈ আহে কেতিয়াও কোনো কাৰণত ক্লিক নকৰিব সেই মেছেজটো বা সেই মেইলটো ডাইৰেক্টলি ব্লক কৰি দিব বা ডিলিট কৰি দিব চাব যাতে অৰিজিনেল যিটো কণ্টেণ্ট বা যিটো মেইন মানে প্লেটফৰ্ম সেইটোৰ পৰা অহা হয়নে নহয় দেখিবলৈ একদম একে নিচিনাকৈ দিব অকণ অকণ ক'ৰবাত ক'ৰবাত স্পেলিং মিষ্টেক থাকিব সৰু সৰু দুইটা বস্তুত অলপ অলপ বেলেগ বেলেগ থাকিব তাতে আপুনি গম পাই যাব অধৈৰ্য হৈ একো কাম নকৰিব লাগিলে সেয়া বেংকৰ হওক কিবা আৰু মই ক'লোঁ এইটো কি বুলি কোৱা হয় ফিচিং বুলি কোৱা হয় এতিয়া ফিচিং ৱেটোৰ ওপৰত যদি আপোনাৰ ভিডিঅ' জানিবলৈ মন আছে চাবলৈ মন আছে ইউটিউবত গৈ পেলাই চালে হৈ গৈছে ফিচিং ৱেট কি কি উপায়েৰে পইচা নিয়ে এইটো বহুত পুৰণা পদ্ধতি খালি ইয়াক নতুন কৰি কৰি নি থকা হৈছে এতিয়া যদি মায়ে পালেহেঁতেন মেইলটো মোক নুসুধাকে যদি ভয়তে ক্লিক কৰি দিলেহেঁতেন কি হ'ল ইয়াৰ যিখিনি কাম কৰিব লাগে মেইল আই ডি সকলোখিনি সোণটোৰ ওচৰত আছে সকলোখিনি ই চম্ভালি লৈছে আৰু মই ইমানখিনি চম্ভালি থকাটো সম্ভৱ নহয় আৰু সেইকাৰণে সি তাৰ ওচৰত থকাৰ কাৰণে মই আজি বাচি গ'লো নহ'লে কিন্তু মই মানে ভয় খাই গ'লোহেঁতেন ভয় খাই চাগে মই কৰি পালোহেঁতেন গতিকে জীৱনটো সুৰক্ষিত ৰখাটো বা নিজৰ পইচা পাতি নিজৰ একাউণ্ট সুৰক্ষিত ৰখাটো সকলোৰে নিজৰ কৰ্তব্য সেইটো এটা গতিকে আপোনালোকো সদায় সুৰক্ষিত হৈ থাকক মাত্ৰ আপোনালোকক শ্বেয়াৰ কৰিলোঁ জীৱন জিন্দাবাদ জীৱন সুখৰ হওক সকলো ভালে থাকক আৰু ভিডিঅ'টো আজি ইমানখিনিতে সামৰি দিছোঁ বাই বাই